ব্যবহার, আপ্যায়ন, মুনাফা। সুমিহতর কত যে দলে গলে লগা দাদা, বৌ, বন্ধু অথবা বা ট্রেডিং কাহিনীর গরম বতাহত এতিয়া ডুবিছে চৌপাশ। সৌসিদিনালৈ নিজৰ ছ'চিয়েল মিডিয়াৰ পেজখন শুৱনি কৰি ৰাখিবলৈ ইহঠালে কত কি কৰা নাছিল। পিছে বায়েক আৰু বনাই লোৱা আদৰৰ ভাইটিয়ে চৌদিশে লগাই দিলে খলকনি। হাজাৰ কোটি টকীয়া কেলেংকাৰীৰ তদন্তত ডিব্ৰুগড় আৰক্ষীৰ জালত ফঁচি গ'ল বিশাল ভাইটি। ইফালে বিগত পাঁচ দিনে খবৰ নাই পলাতক মৰমৰ সুমি বাইটিৰ। এগৰাকী চলনাময় সুমিৰ আত্মগোপনত সংগী খোদ এগৰাকী স্বামী তার্কিক বৰা। গুৱাহাটীত নিৰাপদে থাকি দুয়ো মেঘালয়লৈ পলায়নৰ খবৰ। ৰাজনৈতিক হেঁচাত সুমি তার্কিকক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে। ইফালে ডিব্ৰুগড় আৰক্ষীও বাট চাইছে দুয়ো আৰক্ষীক ধৰা দিব বুলি। বহুলোকৰ কৌশলেৰে ধন আত্মসাত কৰাৰ দুয়োৰে আজিলৈকে নাই সন্ধান। কাহিনীটোত ইতিমধ্যে সুমি বৰা গেলিছে। সুমিয়ে গেলাই থৈ গ'ল বহু চিনাকি লোকক। অসমৰ চুকে কোণে সকলোৰে মুখত এতিয়া সুমিৰ প্ৰসংগ। আৰক্ষীৰ জিম্মাত থকা বিশাল মনৰ অধিকাৰী বিশাল ফুকনেও কৈ গৈছে বহুতৰ বাবে চিনাকি মুখৰ নাম। কিন্তু দুনিয়াখন চূড়ান্ত স্বার্থপর। সুমি তার্কিক বৰাৰ প্ৰসংগৰ পৰা নাটকীয়ভাৱে আঁতৰি থকাৰ কৌশল বহুতৰ অবলম্বন। পাছে ইমানে হাত দীঘল নে সুমি বৰা তার্কিক বৰাৰ? আৰক্ষীয়েও দুয়োকে বিচাৰি নোপোৱাক লৈ বিয়পিছে গোন্ধ। কেতিয়ালৈ পলাই থাকিব দুয়ো? সুমিহতৰ মূৰত কাৰ এনে শক্তিশালী আশীৰ্বাদ? এতিয়ালৈকে বুজাই সকলো যেন বুজি উঠিছে। গুৱাহাটীৰ পৰা দীপাংকৰ বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। উপহাৰ, আপ্যায়ন, মুনাফা। সুমিহতৰ কত যে দলে গলে লগা দাদা, বৌ, বন্ধু অথবা বা ট্রেডিং কাহিনীর গরম বতাহত এতিয়া ডুবিছে চৌপাশ। সৌসিদিনালৈ নিজৰ ছ'চিয়েল মিডিয়াৰ পেজখন শুৱনি কৰি ৰাখিবলৈ ইহঠালে কত কি কৰা নাছিল? পিছে বায়েক আৰু বনাই লোৱা আদৰৰ ভাইটিয়ে চৌদিশে লগাই দিলে খলকনি। হাজাৰ কোটি টকীয়া কেলেংকাৰীৰ তদন্তত ডিব্ৰুগড় আৰক্ষীৰ জালত ফঁচি গ'ল বিশাল ভাইটি। ইফালে বিগত পাঁচ দিনে খবৰ নাই পলাতক মৰমৰ সুমি বাইটিৰ। এগৰাকী চলনাময় সুমিৰ আত্মগোপনত সংগী খোদ এগৰাকী স্বামী তার্কিক বৰা। গুৱাহাটীত নিৰাপদে থাকি দুয়ো মেঘালয়লৈ পলায়নৰ খবৰ। ৰাজনৈতিক হেঁচাত সুমি তার্কিকক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে। ইফালে ডিব্ৰুগড় আৰক্ষীও বাট চাইছে দুয়ো আৰক্ষীক ধৰা দিব বুলি। বহুলোকৰ কৌশলেৰে ধন আত্মসাত কৰাৰ দুয়োৰে আজিলৈকে নাই সন্ধান। কাহিনীটোত ইতিমধ্যে সুমি বৰা গেলিছে। সুমিয়ে গেলাই থৈ গ'ল বহু চিনাকি লোকক। অসমৰ চুকে কোণে সকলোৰে মুখত এতিয়া সুমিৰ প্ৰসংগ। আৰক্ষীৰ জিম্মাত থকা বিশাল মনৰ অধিকাৰী বিশাল ফুকনেও কৈ গৈছে বহুতৰ বাবে চিনাকি মুখৰ নাম। কিন্তু দুনিয়াখন চূড়ান্ত স্বার্থপর। সুমি তার্কিক বৰাৰ প্ৰসংগৰ পৰা নাটকীয়ভাৱে আঁতৰি থকাৰ কৌশল বহুতৰ অবলম্বন। পাছে ইমানে হাত দীঘল নে সুমি বৰা তার্কিক বৰাৰ? আৰক্ষীয়েও দুয়োকে বিচাৰি নোপোৱাক লৈ বিয়পিছে গোন্ধ। কেতিয়ালৈ পলাই থাকিব দুয়ো? সুমিহতৰ মূৰত কাৰ এনে শক্তিশালী আশীৰ্বাদ? এতিয়ালৈকে বুজাই সকলো যেন বুজি উঠিছে। গুৱাহাটীৰ পৰা দীপাংকৰ বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।